Hello students, aji tumalokok golden milk ofomia jakwa hoise konali gakhir yar bikha dua khar koblo ulaisu aru konali gakhir ba golden milk an ekuno hoy etu hoise pure gakhirot halodi mix kora ek bit ponno podartho ba ponno drobbo gorike ei jitu konali gakhir ase yak বনাবলৈ খুব সহজ পিয়ৰ গাখীৰত হালধিৰ পাউডাৰ অকণমান মিক্স কৰি দিয়াৰ লগতে ইয়াত বিভিন্ন মছলাও যোগ কৰিব পৰা যায় আৰু এই সোণালী গাখীৰবিধৰ বিভিন্ন লাভ আমাৰ কাৰণে আছে আৰু সেই লাভবোৰ প্ৰধানকৈ আজি যিটো ভিডিঅ' মই তোমালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ এইটো স্পেচিয়েলি মই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেই মই কৈছোঁ আৰু যদি তোমালোকে সঁচাকৈ ৰেগুলাৰ ইয়াক খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰা বা ডেইলি ডায়েটত যদি অন্তৰ্ভুক্ত কৰিব পাৰা তেনে তোমালোকৰ দেহাৰ বা শৰীৰৰ সাংঘাতিক ধৰণে লাভ হ'ব পাৰে এই সোণালী গাখীৰত এক প্ৰকাৰৰ এক এণ্টি অক্সিডেণ্ট থাকে এক প্ৰকাৰৰ কেমিকেল থাকে আৰু ইয়াৰ উপৰিও বিভিন্ন ৰাসায়নিক দ্ৰব্য ভৰ্তি হৈ থাকে যাৰ ফলত এজন ব্যক্তিয়ে কেঞ্চাৰৰ পৰা মুক্ত পাব পাৰে বা কেঞ্চাৰ ৰোধ কৰিব পাৰে তাৰমানে কৰ্কট বেমাৰ ৰোধিব পৰা ইয়াৰ সাংঘাতিক ধৰণে শক্তি আছে দ্বিতীয়তে ইয়াৰ ওপৰত বিভিন্ন পৰীক্ষা কৰি গম পাইছে যে এই হালধি মিক্স কৰা যিটো গাখীৰ ইয়াক যদি খাদ্য হিচাপে গ্ৰহণ কৰা যায় তেনেহ'লে ই ইমিউনিটি বিল্ড কৰিব পাৰে ইমিউনিটি মানে হৈছে অসংক্ৰাম্যতা ছায়েন্সত পৰা ষ্টুডেণ্টখিনিয়ে ভালদৰে গম পাব আৰু সেই অসংক্ৰাম্যতা আমাৰ দেহত তেনেকুৱা এটা ছিষ্টেম এটা আছে কাৰণে আমাৰ খুব সোনকালে বেমাৰ আজাৰ নহয় যদিহে আমি ইয়াক দৈনিক গ্ৰহণ কৰিব পাৰোঁ তেনেহ'লে আমাৰ বেমাৰ আজাৰ খুব সোনকালে আমাৰ বা সঘনাই আমাৰ হোৱা দেখা নাযাব কাৰণ মই বহুত ক্ষেত্ৰত দেখিছোঁ বহুতো ল'ৰা ছোৱালীয়ে পঢ়াৰ ক্ষেত্ৰতে ইমানখিনি গুৰুত্ব দিয়ে কিন্তু স্বাস্থ্যৰ প্ৰতি অকণমান গুৰুত্ব কমি অহাৰ বিনিময়ত কিয় আল্টিমেটলি বা অৱশেষত গৈ পৰীক্ষাত বহিব নোৱাৰে বা পৰীক্ষাত দিব নোৱাৰে আৰু পঢ়া বহুতখিনি লছ হৈ যায় গতিকে নিজৰ স্বাস্থ্যটো ভালদৰে ৰাখিবৰ কাৰণে এইটো তোমালোকে খাদ্য হিচাপে গ্ৰহণ কৰিব পাৰা আৰু তৃতীয়তে এই সোণালী গাখীৰ গ্ৰহণ কৰিলে আমাৰ বোন হেলথ অৰ্থাৎ হাড়ৰ আমাৰ দেহত যি কংকাল তন্ত্ৰ আছে কংকাল বা হাড়ৰ গঠন খুব ভাল হৈ আহিব পাৰে হাড়ৰ গঠন ভাল হৈ অহাৰ লগে লগে হাড়ৰ ভিতৰত যি মজ্জা থাকে বোন মেৰ থাকে য'ত নেকি তেজৰ প্ৰডাকশ্যন হয় তেজ সৃষ্টি হয় গতিকে হাড় ঠিকে থকা মানে ই সাংঘাতিক ধৰণে আমাৰ দেহাটো ফিট ৰখাৰ কাৰণে উপযোগী হ'ব পাৰে এই সোণালী গাখীৰে চতুৰ্থতে কাম কৰিব পাৰে ব্লাড পিউৰিফায়াৰ হিচাপে অৰ্থাৎ তেজ পৰিষ্কাৰ কৰিবৰ কাৰণে ইয়াৰ সাংঘাতিক ধৰণে গুণ আছে গতিকে তেজ পৰিষ্কাৰ হৈ থাকিলে আমাৰ মুখত শালমইনাকে আদি কৰি বিভিন্ন ধৰণৰ ৰোগৰ পৰা আমি হাত সাৰি থাকিব পাৰোঁ ব্লাড পিউৰিফায়াৰৰ পিছতে এই গল্ডেন মিল্কে কাম কৰে লিভাৰ টনিক হিচাপে লিভাৰ টনিক বজাৰত বা মাৰ্কেটত বিভিন্ন ধৰণৰ লিভাৰ টনিক পোৱা যায় যিবোৰ এলোপেথিক আমি গ্ৰহণ কৰোঁ কিন্তু তাৰ বিনিময়ত যদি বা তাৰ বিপৰীতে যদি আমি ইয়াক গ্ৰহণ কৰিবলৈ লওঁ তেনেহ'লে আমাৰ লিভাৰ আমাৰ বা যকৃত অসমীয়াত যকৃত বুলি কয় ই শক্তিশালী হ'ব আৰু যকৃত বা লিভাৰ শক্তিশালী হৈ থাকিলে আমাৰ পাচনতন্ত্ৰ হজম ক্ৰিয়া আমাৰ খুব সুন্দৰ থাকিব গতিকে লিভাৰ টনিক আৰু ব্লাড পিউৰিফায়াৰৰ পিছতে এই সোণালী যিটো গাখীৰ আছে ইয়াৰ ই আৰু এটা সাংঘাতিক কাম কৰে এইটো হৈছে হেড এক অৰ্থাৎ মূৰৰ বিষ বা মূৰৰ কামোৰণি বহুত ছাত্ৰ ছাত্ৰী বা বহুতো ব্যক্তিৰ ক্ষেত্ৰত দেখা যায় যে আজিকালি বিভিন্ন টেনচন বা বিভিন্ন কামত ব্যস্ততাৰ কাৰণে কি হয় মূৰৰ বিষ বা মূৰৰ কামোৰণি অনবৰতে হৈ থাকে গতিকে তেনেকুৱা ব্যক্তিয়ে যদি ইয়াক দৈনিক গ্ৰহণ কৰিব পাৰে তেনেহ'লে মূৰৰ বিষ বা মূৰৰ কামোৰণিও নোহোৱা হৈ যাব আৰু নেক্সট যিটো লাষ্ট পইণ্ট যিটো আমাৰ গল্ডেন মিল্ক খালে যিটো উপকাৰিতা হয় সেইটো হৈছে গুড শ্লিপ অৰ্থাৎ ভাল টোপনি আজিকালি সৰু শিশুৰে পৰা আৰম্ভ কৰি বয়সস্থ ব্যক্তিলৈকে ভাল টোপনি বহুত কম মানুহৰে পোৱা যায় আৰু ভাল টোপনি যদি নহয় বা নাহে তেনেহ'লে গোটেই দিনটোৱেই আমাৰ বেয়া হৈ যাব পাৰে গতিকে ভাল টোপনি খুবেই প্ৰয়োজন আৰু স্বাস্থ্য ভালে ৰাখিবৰ কাৰণে ভাল টোপনিও সাংঘাতিক ধৰণে প্ৰয়োজন গতিকে ইয়াত তোমালোকক সহায় কৰিব পাৰে এই গোল্ডেন মিল্কটোৱে বা সোণালী গাখীৰটোৱে গতিকে ইয়াৰ গোটেইকেইটা উপকাৰিতা মই তোমালোকক ক'লোঁ আৰু মই আশা কৰিছোঁ যাতে তোমালোকে সদায় চেষ্টা কৰা হয়তো প্ৰথম দুই এদিন হয়তো অসুবিধা হ'ব অকণমান সোৱাদ অকণমান বেলেগ হ'ব কিন্তু যেতিয়া অভ্যাস এটা হৈ যাব তেতিয়াই সি তোমালোকৰ কাৰণে এইটো ডেইলি এটা ডায়েট এটা হৈ যাব আৰু আমাৰ তোমালোকৰ লগতে আমাৰ সকলোৰে হেলথৰ বা স্বাস্থ্যৰ কাৰণে সি সাংঘাতিক ধৰণে কাম কৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানে পুনৰ এটি নতুন ভিডিঅ'ত তোমালোকক খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ ধন্যবাদ।